বাবুজির ভিতর জানে দেখলো জঙ্গল মঙ্গল থাকা মানে জার্নেলিষ্ট ফর্মৰ পৰামৰ্শক মই শুভেচ্ছা জনাইছোঁ। আজি শিল্পী দিৱস ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যুতিথি। মই অতি শ্ৰদ্ধাৰে ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাক মোৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ, ভগৱানক প্ৰাৰ্থনা কৰিছোঁ। মাথো জগত ধুনীয়া কৰে এয়ে মোৰ গায়ত্ৰী মন্ত্ৰ। সংস্কৃতিৰ বিৱৰ্তন, এই বিৱৰ্তনবাদক আমি আজি বিকৃতৰূপে আগবঢ়াইছোঁ, কিন্তু বিৱৰ্তন অবিহনে সংস্কৃতি পোনবাটে আগ নাবাঢ়ে। আগুৱাই যাবলৈ সংস্কৃতিক বিৱৰ্তন লাগিব। সেইকাৰণে বোধ কৰোঁ ৰূপকুঁৱৰে কৈছিল, ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰে এয়ে মোৰ গায়ত্ৰী মন্ত্ৰ। আজিৰ এই গ্লোবেলাইজেশ্যনৰ সময়ত, আজিৰ আধুনিক সময়ত অসমীয়া সংস্কৃতি, য'ত লোক সংস্কৃতি, সত্ৰীয়া সংস্কৃতি আৰু বৃহত্তৰ অসমৰ বিভিন্ন জনগোষ্ঠীৰ লোক সংস্কৃতি